নমস্কাৰ প্ৰিয় দৰ্শক, পুনৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম 2024 বৰ্ষৰ ধনতেৰাছ কেতিয়া হ'ব, ধনতেৰাছত আপোনালোকে কি কি কিনিব লাগে, সোণৰূপ কিনিবলৈ যদি টকা নাথাকে তেন্তে আমি কি বস্তু কিনিলে ই সোণতকৈ বেছি কাম দিয়ে, আৰু কিমান সময়ত কোন তাৰিখে ধনতেৰাছ উদযাপন হ'ব, সেই বিষয়ে আজি আমি এই ভিডিঅ'টোত কথা পাতিম। তেনেহ'লে আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আমাৰ সকলোৰে পৰিচিত নাম ধনতেৰাছ। ধনতেৰাছ বছৰটোৰ বাবে এটা বিশেষ দিন আৰু এই দিনটো সমাগত। এই দিনটো এইকাৰণেই বিশেষ যে আমাৰ শাস্ত্ৰৰ মতে বছৰটোৰ এটা বিশেষ দিন, যিদিনাখন গ্ৰহ নক্ষত্ৰ শুভ লগ্ন এনেকৈ সংযোগ হয় যে সেই দিনটো আপুনি নিজৰ ধন সম্পত্তিৰ বৃদ্ধিৰ বাবে কিবা নহয় কিবা এটা যদি ক্ৰয় কৰে যিয়ে আপোনাক ঘৰখনৰ পৰা দৰিদ্ৰতা দূৰ কৰিব আৰু যিয়ে আপোনাৰ ধন সম্পত্তিৰ বৃদ্ধি কৰাত বহুগুণেই সহজ কৰিব। সেই বিশেষ দিনটোকে আমাৰ শাস্ত্ৰত কোৱা হয় ধনতেৰাছ। এই দিনটো প্ৰতি বছৰে ভাৰতীয় কেলেণ্ডাৰ অনুসৰি ত্ৰয়োদশী তিথিত পালন কৰা হয়। এই ধনতেৰাছ কাতি মাহৰ কৃষ্ণপক্ষৰ 13 নম্বৰ দিন, অৰ্থাৎ ধনতেৰাছ মানে হৈছে ধনৰ ত্ৰয়োদশী দিন। এই দিনটো সৰ্বভাৰতীয়সকলৰ মাজত অতীজৰে পৰা ধনতেৰাছ হিচাপে পালন কৰা হয়। আৰু এই দিনটোৰ বিশেষত্ব এইয়ে যে এই ধনতেৰাছ দিনটোত আপুনি যদি কিবা ধন সম্পত্তি ক্ৰয় কৰে তেতিয়াহ'লে ইয়াত 13,000 গুণ ভৱিষ্যত আমাৰ বৃদ্ধি হয়। আমি যদি এই ধনতেৰাছৰ দিনা কোনো সা সম্পত্তি আমি ক্ৰয় কৰোঁ, সেই সা সম্পত্তি আমাৰ 13,000 গুণলৈ বৃদ্ধি পায়। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম এই ধনতেৰাছত আমি কি কি বস্তু কিনিলে আমাৰ ঘৰখন ধনী হয় বা সমৃদ্ধিশালী হয়। আৰু আপুনি যদি ভাবিছে আপোনাৰ হাতত সোণ কিনিবলৈ টকা নাই, এনে কিছুমান বস্তু আছে যি বস্তু সোণতকৈও বেছি কাম দিব আপোনাৰ ধনতেৰাছৰ দিনা। এইকেইটা বস্তু যদি সোণৰ সলনি আপুনি আপোনাৰ ঘৰত এনেধৰণৰ বস্তু আনে যিকেইটা বস্তুৱে বহুতখিনিয়ে আমাক উপকৃত কৰিব, তেনেহ'লে দেৰি নকৰি আজিৰ ভিডিঅ'টো শেষলৈকে চাব, লগতে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। ধনতেৰাছত সোণ কিনিবলৈ টকা নাই যদিও আপুনি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। সোণৰ পৰিৱৰ্তে ঘৰলৈ এনেকুৱা বস্তু লৈ আহিব পাৰিব যিটোৱে সোণতকৈও বেছি কাম দিব। আমি সকলোৱে জানো ধনতেৰাছত আমি ভগৱান ধনন্তৰীক পূজা উপাসনা কৰোঁ। এই ধনতেৰাছত ভগৱান ধনন্তৰীক পূজা কৰাৰ সময় কোনখিনি, নতুন বস্তু কিনাৰ শুভ সময় কোনখিনি, বাচন কাঁচৰ কিনিব নে কাঁহ পিতলৰ কিনিব নে তাম্বা লোহাৰৰ কিনিব লাগিব, ঝাৰুক কেতিয়া কিনিব, কেইডাল কিনিব, সকলো গম পাব আজিৰ এই ভিডিঅ'টোত। এইটো এনেকুৱা এটা ভিডিঅ' হ'ব যিটো আপুনি ধনতেৰাছৰ পৰা দীপাৱলীলৈকে কি কি কৰিব লাগিব ইয়াত সকলো নিয়মেই থাকিব। ধনতেৰাছত সোণ কিনিলে কিমান সময়ত কিনিব লাগিব বা ধনতেৰাছত অন্য বস্তু কিনিলে আমি কিমান সময়ত কিনিব লাগিব, কোনটো শুভ সময় হয়, সেই বিষয়ে আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম। আমাৰ জীৱনত কোনেও দৰিদ্ৰতা আমি নিবিচাৰোঁ, সকলোৱে আমি ধন সম্পত্তিৰে বৃদ্ধি হোৱাটো বিচাৰোঁ। গতিকে এই দিনটোৰ বিশেষত্ব এইটোৱে যে ই আপোনাৰ জীৱনত এপদ এপদকৈ আপোনাক ধন সম্পত্তি বৃদ্ধি হোৱাত সহায় কৰিব। এই ধনতেৰাছ এইবাৰৰ কিমান তাৰিখে পৰিছে সেই বিষয়ে আমি জানো আহক। তিথি অনুসৰি এই বছৰৰ 29 অক্টোবৰ মঙলবাৰে ৰাতিপুৱা 10:31 পৰা ধনতেৰাছৰ আৰম্ভণি হ'ব আৰু
30 অক্টোবৰ বুধবাৰে আবেলি 1:15 বজালৈ ইয়াৰ সমাপন হ'ব। আমি সকলোৱে জানো যে ধনতেৰাছত ভগৱান ধনন্তৰীক, লক্ষ্মীদেৱক আৰু কুবেৰ দেৱতাক আমি পূজা অৰ্চনা কৰোঁ। এই দিনটো আমি কেতিয়া পালন কৰিম? ধনতেৰাছ বুলি ক'লে আমি 29 অক্টোবৰ 2024 তাৰিখে মঙলবাৰে আমি মানি চলিম। ভগৱান ধনন্তৰীক আমি পূজা কৰাৰ ক্ষেত্ৰত শুভ সময় হৈছে সন্ধিয়া 6:31 বজাৰ পৰা 8:31 বজালৈ। আমি সকলোৱে জানো ধনতেৰাছ দিনটো হৈছে এটা শুভ দিন। প্ৰত্যেকটো সময়তে আমি এই ধনতেৰাছৰ সময়ত ভগৱান ধনন্তৰীক পূজা অৰ্চনা কৰিব পাৰোঁ। কিন্তু শুভ সময়ত পূজা অৰ্চনা কৰিলে ভগৱানৰ কৃপা আমাৰ ওপৰত পৰে। এতিয়া আমি জানি লওঁ আহক, ধনতেৰাছত আপুনি যিকোনো বস্তু কোন সময়ত কিনিব লাগিব, আমি বস্তু কিনাৰ সঠিক সময় কোনটো। ইয়াত বস্তু কিনাৰ ক্ষেত্ৰত বিশেষকৈ দুটা সময় শাস্ত্ৰই আমাক দিছে। বস্তু কিনাৰ শুভ সময় হৈছে দুপৰীয়া 11:40 বা 11:48 মিনিটৰ পৰা 12:32 বজালৈ 29 অক্টোবৰ মঙলবাৰে। আৰু কোনো লোকে যদি এইখিনি সময়ৰ ভিতৰত এই বস্তু কিনিব নোৱাৰে, তেওঁলোকে 6:30 মিনিটৰ পাছত সোণ, ৰূপ আৰু বিভিন্ন বস্তু কিনিব পাৰে। আজিৰ ভিডিঅ'টোত আমি এই ধনতেৰাছৰ সময়ত কি কি বস্তু কিনিব লাগে, কি কি বস্তু কিনিব নালাগে, সেই সম্পৰ্কে আজি ভিডিঅ'টো আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাব, তেতিয়াহে আপোনালোকে সেই ভিডিঅ'টোৰ সম্পৰ্কত সুন্দৰভাৱে জানিব পাৰিব। যিসকলে এই শুভ সময়ত সামগ্ৰী কিনে, তেওঁলোকৰ ঘৰলৈ মা লক্ষী সহিতে ভগৱান ধনন্তৰীৰ আগমন হয়, আৰু এই আগমন বহুত বেছি বিশেষ হয় বুলি বিশ্বাস কৰা হয়। দুই হাতত ধনৰ কলহ লৈ গৃহত প্ৰৱেশ কৰে বুলি বিশ্বাস কৰা হয় ভগৱান ধনন্তৰী আৰু মা লক্ষী। সোণৰ মুদ্ৰা লৈ তেওঁলোকে ঘৰত প্ৰৱেশ কৰে আৰু সুখ শান্তি বৃদ্ধি ৰোগ ব্যাধি দূৰ কৰাৰ সকলো সমল তেওঁলোকৰ কলহত থাকে বুলি গভীৰভাৱে বিশ্বাস কৰা হয়। সেইবাবে ধনতেৰাছৰ দিনা কিবা কিনিবলৈ বিচাৰিলে তেন্তে আমি উল্লেখ কৰা বিশেষ সময়ত কিনক, তেতিয়াহে ভগৱান ধনন্তৰীৰ আৰু মা লক্ষীৰ কৃপা আপুনি লাভ কৰিব পাৰিব আৰু জীৱনলৈ সুখ সমৃদ্ধি ধন ঐশ্বৰ্য বৈভৱ সা সম্পত্তি আপুনি লাভ কৰিবলৈ সক্ষম হ'ব। এইবাৰ আপোনাক কম এই শুভ সময়ত আপুনি কি কি কিনিব লাগিব। এইখিনি জনাৰ পূৰ্বে যদি ভগৱান ধনন্তৰী আৰু মা লক্ষীৰ আশীৰ্বাদ আপুনি পাব বিচাৰিছে তেন্তে কমেণ্টত তেওঁলোকৰ নাম লিখিবলৈ নাপাহৰিব, কাৰণ এইটো দিন ভগৱান ধনন্তৰী আৰু মা লক্ষীৰ নামত সময় কটাওঁ। বিশেষকৈ এই ধনতেৰাছ পাঁচদিনীয়াকৈ পালন কৰা হয়। প্ৰথম দিনা হৈছে ধনতেৰাছ, তাৰপিছত হৈছে ছতি দিৱালী, যিহেতু দিৱালী দুদিনকৈ পালন কৰা হয়। ইয়াৰ পিছত হৈছে গোবৰ্ধন আৰু ভাইদুজ, আমি সকলোৱে নিশ্চয় জানো। পাঁচদিন ধৰি চলিবলগীয়া দীপাৱলীৰ প্ৰথম দিনাই ধনতেৰাছ পালন কৰা হয়। হিন্দুৰ পৌৰাণিক মান্যতা অনুসৰি ধনতেৰাছৰ দিনাই ভগৱান ধনন্তৰীৰ জন্ম হৈছিল। ভগৱান ধনন্তৰীক আয়ুৰ্বেদ আৰু সুস্বাস্থ্যৰ দেৱতা হিচাপে পূজা কৰা হয়। এই দিনটোত মা লক্ষী, কুবেৰ আৰু ধনন্তৰীৰ পূজা কৰিলে ঘৰ ধন ধানেৰে ভৰি পৰে আৰু সুখ সৃষ্টি হয়। যিসকল হিন্দু লোক য'তেই নাথাকক, তেওঁলোক অসমতেই থাকক বা ভাৰতবৰ্ষতেই থাকক বা আন কোনো দেশতেই থাকক, এই বিশেষ দিনটো তেওঁলোকে এইসমূহ নীতি নিয়ম নিশ্চয় পালন কৰে। পৌৰাণিক নিয়ম অনুসৰি আমাৰ হিন্দু শাস্ত্ৰত কিছুমান নিয়ম বিশেষকৈ দিয়া আছে এই ধনতেৰাছৰ ক্ষেত্ৰত, যে এই ধনতেৰাছত আমি বিশেষকৈ আমাৰ ঘৰত কি কি বস্তু আনিব লাগে, আমি ধনতেৰাছৰ দিনা কি কি কাম কৰিব লাগে আৰু কি কি বস্তু কিনিব লাগে বা নিকিনিব লাগে। আজিৰ ভিডিঅ'টোত তেনেহ'লে আমি দেৰি নকৰি জানো আহক ধনতেৰাছৰ সময়ত আমি কি কি বস্তু কিনিব লাগে। প্ৰথমতেই আমি ধনতেৰাছৰ সময়ত
বিনিয়োগ কৰিব লাগে বা ইনভেষ্টমেণ্ট কৰিব লাগে। দুই নম্বৰতে সা সম্পত্তি মাটি বাৰী আমি নিজৰ সাধ্যানুসৰি কিনিব লাগে। সোণ ৰূপ হীৰা এইবিলাক আ অলংকাৰ আপোনালোকে নিজৰ শক্তি সামৰ্থ্য অনুসৰি কিনিব পাৰে। পানী ৰখা বাচন বৰ্তন ক্ৰয় কৰিব। ইয়াত মন কৰিবলগীয়া কথা যে আমি কাঁহৰ বাচন বৰ্তন ল'ব পাৰোঁ বা পিতলৰ ল'ব পাৰোঁ, কিন্তু আমি ষ্টীল বা এলুমিনিয়ামৰ ল'ব নালাগে। চতুৰ্থতে ৰূপৰ লক্ষ্মী গণেশৰ মূৰ্তি ক্ৰয় কৰিব পাৰে। পিছৰটো হৈছে আমাৰ দক্ষিণাৱৰ্তী শংখ, যিটো শংখত লক্ষ্মীমায়ে বাস কৰে। আপুনি সেই ক্ষোভখনত এই শংখটো ক্ৰয় কৰিব পাৰে, যিটো আপোনালোকৰ বাবে এটা খুবেই মংগলৰ কাম হ'ব। তাৰপিছতেই আমি সকলোৱে সুমতি চক্ৰ ক্ৰয় কৰিব পাৰোঁ। এতিয়া কথা হৈছে যে আমি কোনবিলাক বস্তু কিনিব নালাগে। ধনতেৰাছৰ সময়ত আমি কোনবিলাক বস্তু কিনিলে আমাৰ ঘৰলৈ অমংগল নামি আহিব পাৰে, সেইবিলাকৰ বস্তুৰ ভিতৰত আমি ধনতেৰাছৰ সময়ত চিচাৰ সামগ্ৰী ক্ৰয় কৰিব নালাগে, লোহাৰৰ সামগ্ৰী আমি ক্ৰয় কৰিব নালাগে, প্লাষ্টিকৰ সামগ্ৰী আমি কিনিব নালাগে, ষ্টীলৰ সামগ্ৰী আমি কিনিব নালাগে। ষ্টীল আমি শুভ বুলি ধৰিলেও ধনতেৰাছৰ সময়ত যিহেতু সোণ ৰূপতকৈ ইয়াৰ মূল্য কম, সেয়েহে আমি ষ্টীলৰ সামগ্ৰী কিনিব নালাগে। তাৰপিছত আমি দা কটাৰী এই সময়ত কিনিব নালাগে, আৰু কলা ৰঙৰ কাপোৰ বা কিবা বস্ত্ৰ হওক বা কিবা সা সামগ্ৰী হওক এইবোৰ আমি কিনিব নালাগে। ইয়াৰ পিছতে তেল বা ঘিউ এই সময়ত আমি কিনিব নালাগে। এতিয়া আমি আলোচনা কৰিম, যিহেতু সোণ ৰূপ আমি সকলোৱে ক্ৰয় কৰিব নোৱাৰোঁ, আমি ধনতেৰাছৰ সময়ত সোণ ৰূপতকৈও কিছুমান শক্তিশালী বস্তু, যি বস্তু সোণ ৰূপ নিদিয়াকৈও হৈ যায় ধনতেৰাছৰ সময়ত, আমি মা লক্ষী আৰু কুবেৰৰ আশীৰ্বাদ কেনেদৰে পাব পাৰোঁ, সেই বস্তু কেইপদ কি কি সেই বিষয়ে আমি আলোচনা কৰিম। বিশেষকৈ আমি ধনতেৰাছৰ সময়ত দুডাল ফুল ঝাৰু কিনিব লাগে, যিটো সকলোৱে নিশ্চয় কিনিব পাৰে দুডাল ফুল ঝাৰু। যিহেতু ঝাৰু হৈছে লক্ষীৰ বাহন, গতিকে আমি ধনতেৰাছৰ সময়ত ফুল ঝাৰু কিনিব পাৰোঁ সোণ ৰূপৰ সলনি। ইয়াৰ পিছতে আমি কিনিব পাৰোঁ নিমখ আৰু গোটা ধনিয়া, যিহেতু ধনিয়াক কি কোৱা হয়, আমদানি কৰা বুলি কোৱা হয়, ধনৰ আমদানি কৰে। আমাৰ হিন্দু শাস্ত্ৰত অতি পবিত্ৰ আৰু অতি লক্ষীযুক্ত সামগ্ৰী বুলি ইয়াক বিবেচনা কৰা হয়। আৰু আমি পাৰিলে সকলোৱে এটা ৰূপৰ বা সোণৰ মুদ্ৰা আমি ক্ৰয় কৰিব পাৰোঁ, যিটো প্ৰায় 1000-800 টকাৰ ভিতৰত আমি পাব পাৰোঁ। আপোনালোকে এইটোক যদি ক্ৰয় কৰি ধনস্থানত ৰাখিব পাৰে, সেইটো আপোনালোকৰ পক্ষে খুবেই সুখ হ'ব। আৰু নিমখ আৰু ঝাৰু ক্ৰয় কৰাৰ লগে লগেই আপোনালোকে এইকেইপদ বস্তু ব্যৱহাৰ নকৰিব। এইকেইপদ বস্তুত আপোনালোকে পোনপ্ৰথমতে গংগাজল ছটিয়াব। ইয়াৰ পিছতে ইয়াত এটা সেন্দুৰৰ ফুটি দুদিন বা তিনিদিনৰ বাবে ভগৱানৰ ওচৰত ৰাখি তাৰপিছতহে ইয়াক ব্যৱহাৰ কৰিব। এই পাঁচদিনীয়া কাৰ্যত বা পাঁচদিনীয়া নিয়মত আমি কি কি পালন কৰিব লাগে এই ধনতেৰাছৰ সময়ত, সেই বিষয়ে আমি গম পালোঁ। সোণ ৰূপ নোহোৱাকৈও আমি কেনেদৰে ভগৱান ধনন্তৰীক আৰু লক্ষ্মীমাক পূজা অৰ্চনা কৰি আমি লক্ষ্মীমাৰ আশীৰ্বাদ পাব পাৰোঁ, সেই বিষয়ে আজি ভিডিঅ'টোত আমি আলোচনা কৰিলোঁ। আশা কৰোঁ হওক সকলোৱে নিশ্চয় এই ভিডিঅ'টো চাই ভাল পাইছে। এইখিনিলৈকে ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আৰু ধনতেৰাছৰ সকলোকে শুভেচ্ছা জনাইছোঁ আৰু সকলোৰে সুস্বাস্থ্য কামনা কৰিছোঁ। আৰু ভিডিঅ'টো সকলোৱে এইখিনিলৈকে চোৱাৰ বাবে সকলোকে পুনৰবাৰ ধন্যবাদ জনাইছোঁ। থেংক ইউ।